নিজৰ দৰ্শকক দেখুৱাইছে। এনেদৰে হেঁচা খেলা কৰিছে, ছাত্ৰীসকলৰ ওপৰতো এক প্ৰকাৰ জঁপিয়াই পৰিছে অসম আৰক্ষীৰ এইসকল জোৱান, অসম আৰক্ষীৰ এইসকল বিষয়া জঁপিয়াই পৰিছে, আমি দেখুৱাইছো। গছ সংৰক্ষণৰ দাবীৰে উত্তাল দীঘলীপুখুৰীৰ পাৰ। বুধবাৰৰ পুৱাৰে পৰা অশান্ত হৈ পৰিল সদা শান্ত দীঘলীপুখুৰীৰ পাৰ। গছ থাকিলে মানুহ থাকিব বুলি শুনি আহিছিলোঁ বা আমি কিতাপত পঢ়ি আহিছোঁ, সেইষাৰ কথা আমি এতিয়া অনুভৱ কৰিবলৈ হৈছে, কাৰণ এইবাৰ গৰমৰ উৎপাত যথেষ্ট হৈছে। গছ কটাৰ সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদকাৰীৰ হুংকাৰ। প্ৰতিবাদৰ সময়ত প্ৰতিবাদী সমদলকাৰীৰে আৰক্ষীৰ হতাহতি। প্ৰতিবাদী এই যিসকল ছাত্ৰ সমাজ আছিলে, প্ৰতিবাদী নাগৰিক আছিলে, তেওঁলোকক এনেদৰে আৰক্ষীয়ে তেওঁলোকক হেঁচা প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে। অসম আৰক্ষীৰ বিশাল বাহিনী জঁপিয়াই পৰিল প্ৰতিবাদী ছাত্ৰ সমাজৰ ওপৰত। ক্ষোভ উত্তেজনাত কঁপি উঠিল প্ৰতিবাদকাৰী ছাত্ৰ আৰু স্থানীয় নাগৰিক সমাজ। তেওঁলোকে এনেদৰে হেঁচা ঠেলা কৰিছে, ছাত্ৰীসকলৰ ওপৰতো এক প্ৰকাৰ জঁপিয়াই পৰিছে অসম আৰক্ষীৰ এইসকল জোৱান, অসম আৰক্ষীৰ এইসকল বিষয়া জঁপিয়াই পৰিছে, আমি দেখুৱাইছো। দীঘলীপুখুৰীৰ সৌন্দৰ্য লুকাই আছে 200 বছৰৰো পুৰণা এই গছ কেইজোপাত। অঞ্চলটোৰ জৈৱ ভাৰসাম্য আৰু বৈচিত্ৰ ৰক্ষা কৰি আহিছে এই গছ কেইজোপাই। হাজাৰ হাজাৰ চৰাই চিৰিকটিক আশ্ৰয় দি আহিছে এই গছ কেইজোপাই। পৰিৱেশ মধুৰ কৰি তোলাৰ লগতে গুৱাহাটীৰ অগণন লোকক শান্তি দি আহিছে এই গছ কেইজোপাই। প্ৰয়োজনীয় অম্লজান যোগান ধৰি কংক্ৰিটৰ বহাৰকৰিত প্ৰদূষণ নিয়ন্ত্ৰণ কৰি আহিছে এই গছ কেইজোপাই। এই গছ কেইজোপাই কঢ়িয়াই আহিছে অনেকজনৰ আবেগ, সাক্ষী হৈ ৰৈছে গুৱাহাটীৰ অনেক ঘটনা পৰিঘটনাৰ। আৰু এই গছ কেইজোপাকে কাটি মহানগৰীত দীঘলীপুখুৰীৰ পৰা নুনমাটি সংযোগী উৰণীয়া সেতুৰ নিৰ্মাণৰ বাবে যুঁজা চলাইছে লোক নিৰ্মাণ বিভাগে। গছ কেইজোপাক বলিৰ টিকা দি কটা চিনেৰে চিহ্নিত কৰা দেখিয়েই মঙলবাৰৰ পৰাই প্ৰতিবাদমুখৰ হৈ পৰিছিল মহানগৰবাসী। নিশাও এই প্ৰতিবাদ অব্যাহত থাকিল। নিশা উজাগৰে থাকি কটনৰ একাংশ ছাত্ৰই চৰকাৰৰ গছ কটা সিদ্ধান্তৰ বিৰুদ্ধে সাব্যস্ত কৰিলে প্ৰতিবাদ। কটনৰ এই প্ৰতিবাদত যোগ দিলে অন্যান্য শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীয়েও। ক্ৰমাগত অবিৰত দুদিনীয়া ধাৰাবাহিক প্ৰতিবাদৰ পিছতে ছাত্ৰ সমাজৰ সৈতে বুধবাৰে প্ৰতিবাদত যোগ দিলে নাগৰিক সমাজে। দীঘলীপুখুৰীৰ পাৰৰ গছ ৰক্ষাৰ স্বাৰ্থত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰি চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে কঁপাই তুলিলে দীঘলীপুখুৰীৰ পাৰ। এই প্ৰতিবাদৰ মাজতে দীঘলীপুখুৰীৰ চাৰিওকাষে ছাত্ৰ সমাজে প্ৰতিবাদী সমদল বাহিৰ কৰিব খোজাৰ সময়ত বাধা প্ৰদান কৰে অসম আৰক্ষী। প্ৰতিবাদী এই যিসকল ছাত্ৰ সমাজ আছিলে, প্ৰতিবাদী নাগৰিক আছিলে, তেওঁলোকক এনেদৰে আৰক্ষীয়ে তেওঁলোকক হেঁচা প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে অসম আৰক্ষীৰ এই গছ লাগিবই। সেতু নিৰ্মাণ হওক নহওক, গছ কাটিবলৈ দিয়া নহওক, চৰকাৰক এই স্পষ্ট বাৰ্তা দিছে সমগ্ৰ গুৱাহাটীবাসী। গণতান্ত্ৰিক প্ৰতিবাদকাৰীৰ ওপৰত আমি শান্তি সমদল কৰি গৈ আছো, ইয়াত আমাক বাধা দিয়া হৈছে, আমি ইয়াত কোনো অগণতান্ত্ৰিক কাম কৰিবলৈ অহা নাই। গুৱাহাটীবাসীৰ এই দৃঢ় সিদ্ধান্তৰ বিপৰীতে চৰকাৰে কি স্থিতি লয় সেয়া অৱশ্যে এই পৰ্যন্ত স্পষ্ট হোৱা নাই। আমাক আগতে কাটিব লাগিব, তাৰপিছত আজি ৰাতিপুৱাৰ পৰা এই সকীয়াই আছো আমি চৰকাৰ। অসমত বাৰে বাৰে কিয় এই প্ৰকৃতি ৰক্ষাৰ কাৰণে মানুহে প্ৰতিবাদ কৰিব লগা হৈছে? যিমান গছ গছনি কাটা হৈছে আপোনালোকে নিজে চাব পাৰে, লাষ্ট কেইদিনত ইমান গৰম পৰিছে। আমি দেখিছোঁ ইতিমধ্যে বাগজান তেওঁলোকে ধ্বংস কৰিলে, বাগজানত যি তেওঁলোকে অইল মাইনিং কৰিছে সেই উন্নয়ন কাৰ বাবে আছিলে, সেই তেলবিলাক কাৰ বাবে আছিলে, আমাৰ কাৰণেতো নিশ্চয় নাছিলে। এতিয়া তেওঁলোকে জীৱন ধ্বংস কৰিব ওলাইছে, কোনোবা বেদান্ত নামৰ কোম্পানী এটাক তেওঁলোকে কোল মাইনিঙৰ যি পাৰ্মিশ্যন দিছে দি পেলাই তেওঁলোকে জীৱন ধ্বংস কৰিব ওলাইছে, সেই উন্নয়ন কৈছে আমাৰ কাৰণে। কিন্তু আমাৰ প্ৰশ্ন, সেই উন্নয়ন আমাৰ কাৰণে কেতিয়াও নহয়। যদি জীৱন ধ্বংস হয়, অসমৰ প্ৰতিজন মানুহৰ যি এটা ডাঙৰ গৌৰৱ, সেই গৌৰৱ ধ্বংস হ'ব। অকল গৌৰৱ নহয়, হাজাৰ হাজাৰ গছ, হাজাৰ হাজাৰ জৈৱ বৈচিত্ৰ ধ্বংস হ'ব। তেওঁলোকে ছয়গাঁৱৰ পিনে হাইৱে নিৰ্মাণ কৰিব, তাৰ নামত হাজাৰ হাজাৰ গছ কটা যাব, সেই উন্নয়ন কিন্তু কেতিয়াও মানুহে বিচৰা নাই। সেইকাৰণে যি উন্নয়ন সামাজিক মাধ্যমত মুখ্যমন্ত্ৰীয়ে বিকল্প সন্ধানৰ চেষ্টা চলোৱাৰ কথা উল্লেখ কৰিছে। কি এই বিকল্প সেয়া অৱশ্যে এতিয়াও প্ৰকাশ পোৱা নাই।
অসীম দত্তর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। অসমারক্ষীর এই সকল জওয়ান, অসমারক্ষীর এই সকল বিষয়া জঁপিয়াই পড়েছে, আমি দেখাইছো পোনপটীয়া সম্প্রচারত। আপুনি বিচরা বাতৰি পাব কেবল নিউজ 18 এপত। নিউজ 18 অ্যাপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।